আমি পোনে পোনে কথা পাতিম কি কয় এই সন্দৰ্ভত। হয়, আমাৰ বিহালী অঞ্চলটো পৰ্যটক কেন্দ্ৰ হিচাপে বহুত আগবঢ়াৰ বাবে আমাৰ কি কয় এটা সীমা আছে বা আমাৰ বহল কেপাচিটি অপৰচুনিটিজবোৰ আছে আমাৰ ইয়াত। কিন্তু এই ক্ষেত্ৰত চৰকাৰ বা প্ৰশাসন ব্যৱস্থাই এইটো গঢ়ি দিব তুলিব পৰা নাই। এই দলংখনৰ কিনাৰে কিনাৰে কেইটামান পাৰ্ক বনাই দিলে আৰু ইয়াত কিছুমান ৰিজৰ্ট বনাই দিলে। ইয়াত কি ধৰণে আমাৰ এইটো পৰ্যটক কেন্দ্ৰ হৈ তুলিব পাৰে উঠিব পাৰে সেই ক্ষেত্ৰত চৰকাৰে কোনো ব্যৱস্থা নলয়, প্ৰশাসনে কোনো ব্যৱস্থা নলয়। আৰু ইয়াত বিশেষকৈ যোনসকল চিন্তাশীল ব্যক্তি আছে, সমাজসেৱক আছে, সেইসকলেও এই ক্ষেত্ৰত কোনো ধৰণৰ আমাৰ ব্যৱস্থা নলয়। তো এই ক্ষেত্ৰত মই জনাব পাৰোঁ যে ইয়াত আমাৰ বিহালীখন পৰ্যটক কেন্দ্ৰ হিচাপে বহুত আগবঢ়া আৰু বহুত ধৰণৰ আমাৰ ইয়াত কেপাচিটি আছে। ইয়াত যিহেতু আমাৰ ইয়াত টি গাৰ্ডেনেই হওক বা আমাৰ এখন এতিয়া নতুনকৈ অভয়াৰণ্য হৈছে আৰু ইয়াতে চাপৰি অঞ্চল আছে, আমাৰ ব্ৰহ্মপুত্ৰ চাপৰি, এইটো আমাৰ বৰগাং চাপৰি আৰু বুৰৈ চাপৰি, এই ক্ষেত্ৰত পৰ্যটক বিভাগ বা আমাৰ যোনটো চৰকাৰী আমাৰ প্ৰশাসন, স্থানীয়ভাৱে যোনবিলাক প্ৰশাসন আছে, ব্লক ডেভেলপমেণ্টৰ নামত, কমিউনিটি ডেভেলপমেণ্টৰ নামত আৰু যিটো অঞ্চল ডেভেলপমেণ্টৰ নামত বিভিন্ন ধৰণে টকা আহে পুঁজিৰ পৰা, চৰকাৰী পুঁজিৰ পৰা, সেই টকাবোৰ ক'ত কৰে, খৰচ কৰে, সেই সন্দৰ্ভত মোৰ এটা আশংকা হয় যে টকাবোৰ ক'ত গৈ আছে। আমাৰ ৰাজহ সংগ্ৰহ কৰি আছে, কৰ লৈ আছে, এই কৰবোৰ আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট নামত ক'ত গৈ আছে। সেই ক্ষেত্ৰত মই চৰকাৰ আৰু প্ৰশাসনে ভাল ব্যৱস্থা লয় যেন তাক লৈ মই ইয়াক আশাবাদী। বৰগাং নদীখন পৰ্যটক আকৰ্ষণ কেন্দ্ৰ বিশেষকৈ কিয় হয়? ইয়াত আমাৰ এই আধা দলংখন আছে, ইয়াক আধা দলং, আগতে ইয়াক আঢ়ৈ দলং বুলি কোৱা হৈছিলে। যেতিয়া ইয়াত ইফালে এখন ৰেল দলং আছিলে, ইফালে এখন যাতায়াত মানে গাড়ীবোৰ অহা যোৱাৰ বাবে এখন দলং আছিলে, সেই দলংখন গোটেই তিনিখন মিলাই আঢ়ৈ দলং বুলি কোৱা হয়। এতিয়া ইফালে দুখন দলং বনাইছে, হয়তো পুৰণাখন ভাঙি আছে, এতিয়া দুখনেই থাকিব, আকৌ পুনৰ আঢ়ৈখন হৈ তুলিব। আৰু এইখন আধা দলং, এই আধা দলংখন বাৰিষা সময়ত ইয়াত পানী ইয়াত চাৰিওফালে থাকে, ইয়াৰ আধা আমি পানীৰ মাজত আহি আমি এই দলংখনত চাই আমি চেনেৰি বুলি চাব পাৰোঁ। আৰু এই ক্ষেত্ৰতো এতিয়াও বৰ্তমান ইয়াত আমি বনভোজ খাব পাৰোঁ আৰু ইয়াত সন্ধিয়া সময়ত বিশেষকৈ আৰু ৰাতিপুৱা সময়ত বহুত এক সুন্দৰ এক আমি প্ৰাকৃতিক আমি মনোমোহা এক দৃশ্য চাবলৈ, ইয়াত উপভোগ কৰিবলৈ আমি পাৰিম। আৰু ইয়াত হয় মানুহবোৰ নাহে কিয়, ইয়াত সুবিধা নাই তেনেকৈ। ইয়াত ৰাতিপুৱা আহিলে পাৰ্ক হিচাপত এখন বনাই থাকিলে ধুনীয়াকৈ তাত বহিব পাৰিলে, চাব পাৰিলে হয়। আৰু ইফালে সৰু সুৰাকৈ কিছুমান ৰিজৰ্ট বা এনে কেনেধৰণৰ ৰাতিপুৱা চাহ খাবৰ বাবে কিবা ধৰণৰ খুলি দিলে হয়, তেনে ক্ষেত্ৰত হয় মানুহ পৰ্যটক আৰু বেছি আকৰ্ষণ হ'ব।